আজি গান্ধী জয়ন্তী দেশজুৰি জাতিৰ পিতা মহাত্মা গান্ধীক সশ্রদ্ধ স্মৰণ কৰা হৈছে দিল্লীৰ ৰাজঘাটত বাপুজীক শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে গান্ধীৰ সমাধিত শ্ৰদ্ধাঞ্জলি জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গুৱাহাটীতো গান্ধী জয়ন্তীৰ বিশেষ কাৰ্যসূচী আছে গান্ধী মণ্ডপত শ্ৰদ্ধাঞ্জলি মুখ্যমন্ত্ৰীগৰাকীয়ে জনাব কালি গৈ গান্ধী মণ্ডপ তেখেতে নিজ হাতে পৰিষ্কাৰ কৰিছে তেওঁৰ সৈতে মেয়ৰ মৃগন খৰণীয়া আছে গুৱাহাটীৰ উন্নয়ন দপ্তৰৰ মন্ত্ৰী অশোক সিংহল গৈছিল সকলোৱে তাত শ্ৰদ্ধাৰ্ঘ্য দিবলৈ আজিও উপস্থিত হ'ব কিছু সময়ৰ পাছতে আজি যিহেতু গান্ধী প্ৰতিগৰাকী প্ৰতিনিধি পৰ্যটনস্থলী হৈছে এতিয়া গান্ধী মণ্ডপ যথেষ্ট সংখ্যক লোক যায় তালৈ ফুৰিবলৈ যায় পৰ্যটক যায় আটক ধুনীয়াকৈ সজাই পৰাই ৰখা হৈছে আৰু প্ৰতি বছৰৰ দৰে এইবাৰো ব্যতিক্ৰম নহ'ব প্ৰধান মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে গৈয়ে যিহেতু সকলো পৰিষ্কাৰ কৰিছে আজিও তেওঁ কিছু সময়ৰ পাছতে উপস্থিত হ'ব আৰু এয়া লোকসভাৰ অধ্যক্ষ ওম বিৰলাক তেখেতে ৰাজঘাটত শ্ৰদ্ধা নিবেদন কৰিছে Thank you.